আজমলৰ চেহেৰা দেখিলেতো গোদ্ৰাৰ কথা মনত নপৰে, ভাল কথা তেখেতে কোৱা নাই। আজমলৰ চেহেৰা দেখিলে নেলিৰ কথাটো মনত নপৰে, আজমলৰ চেহেৰা দেখিলে ভাগলপুৰ আৰু গোদ্ৰা গুজৰাট কাণ্ডৰ কথাটো মনত নপৰে। কমচে কম ইমানখিনিতো ঠিক আছে। এতিয়া আজমল চাহাবক দেখিলে আজমল চাহাবৰ চাব হ'ব পাৰে দুখীয়া নিচলা গৰীব বিভিন্ন জাতি জনগোষ্ঠী SC SC ষ্টুডেণ্টবিলাকো পঢ়ি আছে আজমল চাহাবৰ স্কুলত, বেমাৰী পেচেণ্ট তেখেতৰ হস্পিটেলত গৈ আছে। গতিকে সকলো জাতি ধৰ্মৰ দুখীয়া গৰীব মানুহ আজমল চাহাবৰ চাৰিওফালে থাকে, আজমল চাহাবে এইবিলাক লৈ থাকি ভাল পায়। এতিয়া এইকাৰণে যদি আজমল চাহাবক বেয়া লাগে আমাৰ ক'ব লগা একো নাই। আজমল চাহাবটো এজন পায়স মানুহ, এজন মানে ইছলামিক স্কলাৰো হয়, এজন ৰাজনৈতিকবিদৰ লগে লগে এজন মানে আপোনাৰ ইণ্টাৰনেশ্যনেল বিজনেছমেন, এজন বিজ্ঞ ৰাজনীতিবিদ, এটা দলৰ সভাপতি, ইয়াৰ পিছতো এজন স্পিৰিচুৱেল লিডাৰো হয় তেখেতে। গতিকে তেখেতৰ চেহেৰা দেখিলে চেণ্ট আপোনাৰ যিসকল মনীষীসকলৰ যেনেকুৱা আপুনি যদি যায়, এতিয়া আমাৰ ইছলামিক দৃষ্টিভংগীত যদি আপুনি চায় আমাৰ মক্কা মদিনা বা আৰু ৰিলিজিয়াছ প্লেচবিলাকত গ'লে আজমল চাহাবৰ নিচিনা বহুত মানুহ পাব। ঠিক হিন্দু ধৰ্মৰ যদি আপুনি যায়, অযোধ্যাত যদি যায়, ইফালে কাশীত যদি যায়, পুৰীত যদি যায়, তাতো সাধু সন্ত যিসকল আছে সেইসকলৰ মুখত দাড়ি ধুনীয়াকৈ ৰঙা কাপোৰটো লৈ আছে তেখেতসকলেও এনেকুৱা লাগিব। গতিকে এই যিসকলে সমালোচনা কৰি আছে তেখেতসকলে নিজৰ চেহেৰাটো আইনাত চাওক। আৰু এই তেখেতসকলৰ যে অযোধ্যাত যিসকলে তপস্বী আছে, আপোনাৰ বানাৰসত যিসকল তপস্বী আছে, বৃন্দাবনত যিসকল তপস্বী তেখেতসকলৰ আছে, এইসকলৰ চেহেৰাবিলাক চাওক, তেতিয়াহ'লে এই সমালোচকসকলৰ আৰু সেই সাধুসন্তসকলৰ চেহেৰাৰ মাজত ডাঙৰ এটা ডিফাৰেঞ্চ দেখিব। আৰু আজমল চাহাবৰ চেহেৰাৰ লগত প্ৰত্যেক ধৰ্মৰ মানে ৰিলিজিয়াছ পায়াছ মানুহবিলাকৰ চেহেৰাৰ এটা চিমিলাৰিটি তেখেতসকলে দেখা পাব। BJP চৰকাৰ দুখীয়াৰ ঘৰ বাৰী ভাঙি আছে, আৰু আনফালে তেখেতসকলে চৰকাৰী ভূমি যিবিলাক বিভিন্ন অফিচ আদালত বা ক্ৰাইম লোকেশ্যনবিলাকত আছে সেইবিলাক আবণ্টন দি তেখেতসকলৰ অফিচ বনাই আছে। আৰু এইখিনি সাহসো তেখেতসকলৰ নাই যে অফিচৰ কাৰণে যি লেণ্ড বা মাটি লৈছে, যি ৰেজুলেশ্যন তেখেতসকলে লৈছে বা কেবিনেট সিদ্ধান্ত লৈছে ৰাজহুৱাকৈ জনগণক জনাব। যেনেকুৱা আমাৰ গুৱাহাটীৰ অফিচতে তেখেতসকলে তেনেকৈ কৰিছে, অফিচৰ কাৰণে আবণ্টন আছিল সেইটো আকৌ কিবাকিবি কৰি BJP অফিচৰ নামত কৰিছে তেখেতসকলে। এতিয়াও বিভিন্ন জিলাত মাটি লৈছিল, কথা নাই, অফিচৰ কাৰণে মাটি ল'ব, তাতে অন্যান্য দলবিলাককো দিয়ক, কিন্তু বিভিন্ন দল সংগঠনে তেখেতসকলে মাটিৰ কাৰণে লেণ্ড এডভাইজাৰী বৰ্ডত এপ্লিকেশ্যন দি থৈছে, সেইবিলাক কিন্তু পাছ নহয়, চেংচন নহয়। আৰু BJP ৰাতাৰাতি কেবিনেটত সিদ্ধান্ত লৈ তেখেতসকলৰ অফিচৰ কাৰণে 5-star 7-star হোটেলৰ নিচিনা তেখেতসকলে অফিচ বনাই আছে। আনফালে দুখীয়াৰ ঘৰ বাৰীবিলাক তেখেতসকলে ভাঙি আছে, ভূমিহীন মানুহ, লেণ্ডলেছ মানুহ, যিসকলক তেখেতসকলে একমেট কৰিব লাগে, সংস্থাপন কৰিব লাগে, সেইসকলৰ ঘৰ বাৰী ভাঙি দি BJP অফিচ বনালেনো কি হ'ব? এইটো বৰ হাস্যকৰ কথা, অফিচৰ কাৰণে লেণ্ড ল'ব, লেণ্ড এলটমেণ্ট দিব আৰু সেইটোও গোপন ৰাখিব লাগিব, সেইটো মানে কিবা গোপনীয়তা ভংগ হ'ব। গোপনীয়তা কাক কয়? এই কথাটোৰ যদি পাৰ্থক্য তেখেতসকলৰ মন্ত্ৰী বিধায়ক কৰিব নোৱাৰে, ইয়াতকৈ ডাঙৰ দুৰ্ভাগ্য আৰু কি হ'ব পাৰে? BJP-ৰ ভিতৰত চব কিছু ঠিক ঠাক চলি থকা নাই, এইটোতো চবেই জানে। তেখেতসকলৰ ছিনিয়ৰ বিধায়কসকলেও বিষদগাৰ কৰিছে, একালত সভাপতি আছিল আপোনাৰ ভট্টাচাৰ্য ডাঙৰীয়া গুৱাহাটীৰ বিধায়ক, তেখেতে অতুল বৰা ডাঙৰীয়া ইফালে BJP-ৰ সভাপতি আছিল, সেইসকলে কিন্তু আজি কৰ্ণাৰত গৈছে, এনেকুৱা লাগিছে আৰু। আৰু BJP-ৰ বিধায়কে BJP-ৰ বিৰুদ্ধে মাতিবলৈ আৰম্ভ কৰিছে, ভাল কথা, আমি বিৰোধীটো সদায় মাতি আছোঁ আৰু আমাক তেখেতসকলে ব্লেম দিয়ে বিৰোধী বুলি, তেখেতসকলে হকে বিহকে মাতে। এতিয়া BJP-ৰ ভিতৰ চৰাৰ পৰাও দুই এজনে মাতি আছে, ভাল কথা, আৰু মাতিব লাগিব তেখেতসকলে। এই একনায়কত্ববাদ আৰু চৈৰাচাৰিতাৰ বিৰুদ্ধে যদি তেখেতসকলে মাতিব পাৰে তেতিয়াহ'লে হয়তো চৰকাৰ আকৌ মানে এটা ট্ৰেকত আহিব, আদাৰৱাইজ ডিৰেল হৈছে, ট্ৰেকৰ পৰা নামি গৈছে। ডেভেলপমেণ্টৰ যি প্ৰতিশ্ৰুতি আছিল চৰকাৰে সেইবিলাক কৰিব পৰা নাই, অকল উৎসৱ পাৰ্বণ লৈ ব্যস্ত, 12 মাহত 13টা উৎসৱ কৰি যদি যিখিনি ৰেভিনিউ আমাৰ ন্যূনতম ৰেভিনিউ আমাৰ হয় সেইখিনি পইচাও তাতে খৰচ কৰা যায়, আৰু ৱৰ্ল্ড বেংকৰ পৰা অকল ধাৰ লোন লৈ আপুনি ঘি খাব, ৰাজ্যখন ৰখাতালৈ যাব। গতিকে এইসব কথা বতৰা আমি বিৰোধী হিচাপে কৈ আছোঁ, শাসক পক্ষৰ যিসকলৰ মুখত সাহস আছে মই ভাবোঁ তেখেতসকলে ওলাই আহক, তেখেতসকলেও এনেকুৱা ধৰণৰ মাত মাতক, তেতিয়া হয়তো মুখ্যমন্ত্ৰী বা চৰকাৰ কেবিনেটৰ মন্ত্ৰীসকল তেখেতসকলৰ অলপ মানে বুজত আহিব, আৰু আকৌ যদি ট্ৰেকত আহি যায় ৰাজ্যখনৰ কাৰণে ভাল হ'ব।